Okay. So তোমালোকে simple harmonic motion পঢ়িছা বা এতিয়া পঢ়ি আছা তাতে মোস্টলি হায়াৰ ছেকেণ্ডেৰীত এতিয়ালৈকে কি আছিল এটা মাছ স্প্ৰিং আৰু মাছ আছে ধৰা এইটো টেবল এটা এটা স্প্ৰিং আছে এণ্ড দেন ইয়াতে এটা মাছ আছে এইটো বস্তু এনে অলপ টানি এৰি দিলে অচিলেট কৰি থাকিব simple harmonic motion or এটা পেন্ডুলাম আছে তাৰ ৰেষ্ট পজিশ্যনত অলপ স্মল এটা এংগল থিটা লৈ গৈ এৰি দিলে আকৌ কি হ'ব অচিলেট কৰি থাকিব এনেকুৱা টাইপৰ এইবোৰ একচুৱেলি বেছড অন এছাম্পশ্যন আছিল যে এইটো এটা তাৰ চাইজ নাই অলমষ্ট তাৰ চাইজ এটা পইণ্ট পাৰ্টিকল আৰু মাছ এম এইবিলাক অচিলেট কৰি আছে ইয়াতো এটা মাছ এম অৰ এটমষ্ট দুটা মাছ পাইছা এটাষ্ট আছে এটা স্প্ৰিং দি অৰ মে বি ডাবল পেণ্ডুলাম বাট মোষ্টলি পইণ্ট পাৰ্টিকল এনেকুৱা দুটা অচিলেট কৰি আছে কিন্তু এইবোৰ ভাইব্ৰেশ্যনছ অ'কে এইবোৰ হ'ল ভাইব্ৰেশ্যনছ এটা পইণ্ট পাৰ্টিকলৰ ৱেভছ ইন দ্য চেন্স ৱেভৰ ষ্টাডি কৰিছা তোমালোকে ৱেভ আমি লিখোঁ চাইন ওমেগা কে এক্স প্লাছ ওমেগা টি এনেকুৱা টাইপৰ কিন্তু ৱেভছ কেনেকুৱা জেনেৰেট হয় এইটো এতিয়ালৈকে তোমালোকে পোৱা নাই চ' চাউণ্ড ৱেভ ফৰ এক্সাম্পল এয়াৰ আছে এয়াৰৰ কম্প্ৰেশ্যন আৰু ৰেৰিফিকেশ্যন এক্সপেনশ্যন বা পানী আছে পানীত কিবা এটা দলিয়াই দিলে কি হয় আপ এণ্ড ডাউন প্ৰতিটো পাৰ্ট কি হয় একচুৱেলি পানী ট্ৰেভেল নকৰে হয়নে তাৰ ডিষ্টাৰবেঞ্চ যিটো সেইটো ট্ৰেভেল কৰে পানীত পুখুৰীত পাত চাত থাকিলে দেখিবা এই পাতটো ওপৰত উঠি আকৌ তলত গৈছে ৱেভটো গৈ আছে পানী কিন্তু এইফালে নাযায় অ'কে তেনেকুৱা চাউণ্ড যেতিয়া আমি প্ৰডিউচ কৰোঁ একচুৱেলি এয়াৰ সেইফালে মুভ নকৰে এইটো ইজিলি গম পোৱা যায় কিবা এটা কেণ্ডেল এটা জ্বলাই যদি তোমালোকে কথা পাতি থাকা এইটোতো নিবি নাযায় ৰাইট শ্লাইট ডিষ্টাৰবেঞ্চ হয় জাষ্ট কাৰণ এই ৱেভটো যে গৈ আছে আমি এতিয়া এটা চিম্পল কাইণ্ড অফ ৱেভ ষ্টাডি কৰিম আৰু বাকীবোৰ কাইণ্ড অফ চিমিলাৰেই হ'ব পিছত গৈ আৰু কমপ্লিকেটেড চ' এটা ধৰা ৱেভছ প্ৰডিউচ হ'ব লাগিলে কণ্টিনিউৱাছ এটা মিডিয়া লাগে অ'কে ৱেভটোতো ট্ৰেভেল কৰিব তাৰমানে প্ৰতিটো পইণ্টত বস্তুটো থাকিব লাগিব অনলি দেন ৱেভটো ট্ৰেভেল কৰিব পাৰে সদায় মিডিয়াম নালাগে বাট কিবা এটা কণ্টিনিউৱাছ লাগিব যিটো মুভ কৰি আছে সদায় নালাগে মানে ইলেক্ট্ৰমেগনেটিক ৱেভ হ'ল এটা এক্সেপশ্যন তাৰ ষ্টাডিও আছে এইটো কৰ্চত পিছফালে বা বাকী চব চাউণ্ড ৱেভ পানীত ৱেভ এইবোৰৰ কি লাগে এটা মিডিয়াম লাগে চ' এনেকুৱা এটা চিম্পলেষ্ট মিডিয়াম হ'ল ওৱান ডিমেনশ্যনেল এটা কি ষ্ট্ৰিং এটা সূতা এটা অ'কে এতিয়া এণ্ডবিলাক বান্ধা আছে নেকি নাই এইবোৰ কুৱেশ্যন পাছত লেটছে আছে নাথাকিব পাৰে বহুত দূৰত আছে চ' ষ্ট্ৰিং এডাল এনেই যেতিয়া ষ্ট্ৰেচড হৈ থাকে তাৰ যিকোনো এটা যদি তুমি পিচ এটা লোৱা চ' বিফৰ দেট এতিয়া ষ্ট্ৰিং যদি হয় কণ্টিনিউৱাছ আমি কেনেকুৱা ৱেভ ষ্টাডি কৰিম কাৰণ ৱেভ হ'ল আফটাৰ অল কিবা এটা ভাইব্ৰেশ্যনৰ পৰা প্ৰডিউচ হোৱা বস্তু এণ্ড ভাইব্ৰেশ্যনছ আমি ষ্টাডি কৰিছোঁ এটা পাৰ্টিকল পইণ্ট এটা পাৰ্টিকল পেণ্ডুলামত আছে নাচি আছে অৰ স্প্ৰিঙৰ লগত লগাই থৈছা নাচি আছে এতিয়া ইয়াততো পাৰ্টিকল ল'ব লাগিলে সঁচাকৈ ইনফিনিট নাম্বাৰ অফ পাৰ্টিকল আছে হয়নে এণ্ড তোমালোকে একচুৱেলি যেতিয়া ভাইব্ৰেশ্যন ছল্ভ কৰিছিলা তেতিয়া পাৰ্টিকলটোৰ কাৰণে নিউটনছ ল' ইকুৱেশ্যন লিখিছিলা ৰাইট অলৱেজ এটা ফালে কিবা এটা ফ'ৰ্চ আছে
এণ্ড ইফালে কি লিখিছা মাছ ইনটু এক্সিলাৰেশ্যন লিখিছা দেন এক্সিলাৰেশ্যন আছিল ডাবল ডেৰিভেটিভ এণ্ড দেন এইটো সলভ কৰি x ইকুৱেল টু x সাম ফাংচন অফ t পাইছা এইটো আছিল আমাৰ ইকুৱেশ্যনৰ সলিউশ্যন হয়নে সো এইটো যদি ভাইব্ৰেশ্যন হয় দেন এইবিলাক সাইন টাইপৰ ফাংচন হয় অৰ কস টাইপৰ ফাংচন পাইছা এইবোৰ সো ফৰ এক্সাম্পল পেণ্ডুলামৰ ক্ষেত্ৰত এই ফ'ৰ্চটো হ'ব গ্ৰেভিটি অলপ ইফালে লৈ গ'লে এইফালে যিটো গ্ৰেভিটিৰ কম্পনেণ্ট থাকিব সেইটো হ'ব আমাৰ ফ'ৰ্চ স্প্ৰিং যদি থাকে দেন এনেকুৱা হৰাইজেণ্টেল যদি হয় দেন স্প্ৰিঙৰ ফ'ৰ্চ যিটো ৰিষ্টৰিং ফ'ৰ্চ kx সেইটো হৈ যায় আমাৰ f এইফালে সো এইফালে f বিলাক চেঞ্জ হৈ থাকিব এণ্ড দেন চেম ইকুৱেশ্যন সলভ কৰি কৰি আমি ৱেভছ পাইছোঁ জেনেৰেটেড এতিয়া কণ্টিনিউৱাছ যেতিয়া এটা মিডিয়া হৈ গ'ল এটা ষ্ট্ৰিং যদি সঁচাকৈ এটা পাৰ্টিকুলাৰ কাৰণে আমি লিখোঁ দেন ইনফিনিট নাম্বাৰ অফ কি লিখিব লাগিব অ'কে ইনফিনিট নহয় তাত এটলিষ্ট ফাইনাইট নাম্বাৰ অফ কি আছে মলিকিউলছ আছে বাট ফাইনাইট নাম্বাৰছটো কিমান আভগাড্ৰছ নাম্বাৰ টাইপৰ ৰাইট 10 টু দি পাৱাৰ 23ৰ ওপৰত আছে কি আছে মলিকিউলছ আছে প্ৰতিটোৰ কাৰণে লিখিবা নেকি লিখিলে কোনে সলভ কৰিব এইবোৰ কমপ্লিকেটেড সিচুৱেশ্যন তাৰ এটা ৰিমাৰ্কেবল সিম্পলিফিকেশ্যন হ'ল এপ্ৰক্সিমেশ্যন আমি কি কৰিম সৰু এটা পিচ ধৰিম অ'কে এণ্ড চিম্পলিচিটিৰ কাৰণে এইটো জুম কৰি আছোঁ মই সো এনে কি ধৰিম যদি এইটো সূতা হয় সৰু তাতে স্মল এটা পিচ ধৰিম ডেল্টা এক্স এণ্ড দেন জুম কৰি দিলোঁ ধৰা পিকচাৰটো তেতিয়া কিমান হ'ব এনেকুৱা টাইপৰ সিচুৱেশ্যন হ'ব সো এইটো ধৰা সূতা এইটো ধৰা x1 পইণ্ট এইটো x2 পইণ্ট এইফালে আমাৰ x কোঅৰ্ডিনেট আছে এইফালে আমাৰ y কোঅৰ্ডিনেট আছে অ'কে x কোঅৰ্ডিনেটত সূতাটো এনেকুৱা টানি ষ্ট্ৰেচেড কৰি ৰখা হৈছে অ'কে এট দিছ কণ্ডিশ্যন ইকুইলিব্ৰিয়ামত আছে সূতাটো টান হৈ পৰি আছে সো এইটো পইণ্টত আমাৰ টেনশ্যন টি আছে এইফালে এইটো পইণ্টতো আমাৰ টেনশ্যন টি আছে এইফালে সেইকাৰণে পৰি আছে একো মুভমেণ্ট নাই কেঞ্চেল আউট কি হ'ব যেতিয়া আমি অলপ টানি দিম অলপ টানি এৰি দিম ধৰা সো অ'কে সো সূতাটো বহুত এক্সপাণ্ডেড এইফালে এইফালে আছে টানি এৰি দিলে বেচিকেলি সাম চৰ্ট অফ এটা কি হ'ব মানে কাৰ্ভ টাইপৰ প্ৰডিউচ হ'ব তাতে গৈছে ধৰা বেছি হাইট নহয় এইটো 0.5 মিলিমিটাৰো হ'ব পাৰে জাষ্ট জুম ইন কৰিছোঁ 0.5 মিলিমিটাৰতকৈও কম হ'ব স্লাইট অ'কে এতিয়া এইটো পইণ্টৰ কৰস্পণ্ডিং পইণ্টটো গুচি গ'ল তাতে এইটো পইণ্টৰ কৰস্পণ্ডিং গুচি গ'ল তাতে অ'কে এট দিছ পইণ্ট চোৱা এট দিছ পইণ্ট টেনশ্যন সঁচাকৈ চেঞ্জ হোৱা নাই কাৰণ 0.01 মিলিমিটাৰ ধৰা একোৱেই নহয় টানিলে কিনো টেনশ্যন চেঞ্জ হ'ব অ'কে টেনশ্যন চেঞ্জ নহয় প্ৰেক্টিকেলি দ্য ছেইম বাট টেনশ্যনৰ ডিৰেকশ্যন এতিয়া চেঞ্জ হৈ গৈছে কি হ'ব এইটো পইণ্টৰ টেনজেঞ্চিয়েল হ'ব এইটো পইণ্টৰ টেনজেঞ্চিয়েল হ'ব সো এইফালে ছেইম টি থাকিল কাৰণ আগৰ টেনশ্যনটো এইফালে কি হ'ল টি থাকিল তাৰ আগৰ টেনশ্যনটো অ'কে মই ভেক্টৰ চাইন দিয়া নাই মেগনিটিউড টি আৰু ডিৰেকশ্যনটো আঁকিছোৱেই চাইন দিয়ে কি লাভ অ'কে সো এতিয়া চোৱা এইটো ধৰা এংগল আৰু এইটো এংগল সো দিছ এংগল লেটছ কল দিছ θ2 এণ্ড এইটো এংগল লেটছ কল দিছ θ1 সো এতিয়া চোৱা লাইনটো যদি ষ্ট্ৰেইট হয় বুজি লোৱা ভালকৈ তোমালোকে ভিডিঅ'টো আছেই ঘৰত গৈ এইটো চাই তোমালোকে নোট ডাউন কৰিব পাৰিবা এইটো বুজিব লাগে অ'কে যদি কিবা কেলকুলেশ্যন লাগে সেইটো কম সেইটো কৰিবা তোমালোকে সো চোৱা যদি এইটো ষ্ট্ৰেইট লাইন হয় পাৰফেক্টলি ষ্ট্ৰেইট লাইন তেতিয়া
এইটো লাইনৰ লগত ইফালে যিটো এংগল হ'ব এটা এইফালে সেম এংগল হ'ব হয়নে কিন্তু এইটো ষ্ট্ৰেইট লাইন নহয় এইটো অলপ এনেকুৱা বেন্ড আছে তাৰ মানে এইটো পইণ্টত তোমাৰ টেনজেন্ট বা স্পৰ্শকে যিটো এংগল কৰিব হৰিজন্টেল এক্স এক্সিছৰ লগত এইটো পইণ্টৰ টেনজেন্টে সেম এংগল নকৰে ওকে সো দিস ইজ θ1 দিস ইজ θ2 আমি এতিয়া কি কৰিম কম্পোনেন্ট লম সো ইফালে তাৰ কম্পোনেন্ট অবভিয়াসলি থিটাৰ লগতে যেটো হয় cos θ t cos θ1 হ'ব ইফালে x কম্পোনেন্ট হ'ব t cos θ2 and then এইটো ডাউনৱার্ড আছে সো এইটোৰ তলৰ পিনে কম্পোনেন্ট হ'ব t sin θ1 এইটো অলপ ওপৰ পিনে আছে সো ইয়াৰ ওপৰৰ ফালে হ'ব t sin θ2 okay good now এতিয়া ইমাজিন কৰা যে এইটো ৰিয়েলি স্মল এই যে ডেল্টা এক্স যে লৈছো মই delta x to really small kiman small as much as you can take it so maybe 0.01 millimeter or 0.001 millimeter tiny eta part so imane horu je eitu almost eta anetar uporot ahi jabo enekwa type hoi goise in that case ei duta point of course ki hol almost eta point ot ahi ase right in that case তোমার কি হব সো ওকে বহুত ওচৰত সো এক্স এক্সিছৰ ফালে আমি যদি লিখো নেট ফোর্স এক্স এক্সিছৰ ফালে কিমান আছে সো পজিটিভ ডিৰেকশ্যনত আছে আমাৰ t cos θ2 and নেগেটিভ ডিৰেকশ্যনত আছে t cos θ1 ঠিক আছে so x or ফালে positive t cos theta minus t cos theta 1 right okay and y axis or ফালে positive y axis or ফালে কিমান ফোর্স আছে fy ধরা total এটো হল t sin theta 2 minus তলৰ পিনে কি আছে t sin theta 1 so minus বহাই দিম এটো so ওপৰৰ পিনে আছে t sin θ2 তলৰ পিনে t sin θ1 so ওপৰৰ y direction to positive যদি লৈছো এৰো নেগেটিভ হ'ব ৰাইট এতিয়া মই কি কৈছো যে তোমালোকৰ এই ষ্ট্ৰেচ কৰা যেটো মানে যিমান উঠাইছা এই যে এইটো পইণ্ট বেসিক্যালি কিমান y2 আৰু এইটো কিমান y1 এইবিলাক ৰিয়েলি স্মল ওকে বহুত স্মল তেনেকুৱা টাইপৰ 1 মিলিমিটাৰ কিবা এনেকুৱা সিচুৱেশনত এই এংগল দুটা কি হ'ব বহুত স্মল হ'ব অলমোস্ট জিৰো যেন এটা হুতা এনেকুৱা আছে টানি ৰাখিছা যদি 1 মিলিমিটাৰ ওপৰত লৈ গৈছা কিনো এংগল হ'ব প্ৰডিউস ৰাইট ৰিয়েলি স্মল এটা এংগল হ'ব এন্ড ভেৰি স্মল এংগলৰ কাৰণে আমাৰ কি জানা আছে cos of theta is almost equal to 1 right so the cos of theta equal to almost 1 hoy sin theta is almost theta hoy right then tan theta almost theta hoy or in other words sin theta is like tan theta hoi jay right sin theta or tan theta values same হয় কারণ tan theta হল sin theta by cos theta তো cos theta যদি 1 হয় so tan theta is like sin theta okay এইটো property small angle ক্ষেত্ৰত যেটো হয় আমি ইয়াত ইউজ কৰিম so this thing এতিয়া কি হ'ব so cos theta 2 কি হৈ গল 1 অৰ নিচিনা cos theta 1 1 অৰ নিচিনা so t fx2 almost 0 but fy 0 নহয় okay fy 0 নহয় so ইয়াত আমি ইউজ কৰিম এই sin theta is like tan theta 2 so ইয়াতে বহাই দিম আমি tan theta 2
মাইনাছ টেন থিটা ওৱান অ'কে এইটো ৱাই ডিৰেকশ্যনৰ আমাৰ টোটেল ফ'ৰ্চ হৈ গ'ল নাও ইয়াতে আমি এটা প্ৰপাৰ্টি ইউজ কৰিম চ' টেন থিটা মানে বেচিকেলি কি যিকোনো এটা লাইনৰ এইটো যে থিটা এংগল হয় টেন থিটা হ'ল দিছ ৱাই ডিভাইডেড বাই এক্স ৰাইট এইটো যদি ৱাই হয় এইটো যদি এক্স হয় টেন থিটা ইজ ৱাই বাই এক্স এণ্ড যদি এইটো কাৰ্ভ হয় এনেকুৱা এটা কাৰ্ভ টাইপৰ হয় এণ্ড এইটো পইণ্টত টেনজেণ্টৰ এংগল যদি থিটা হয় দেন শ্লোপ টেন থিটা মানে কি জুমন এটা কাৰ্ভ আছে ধৰা ফাংচন আছে অ'কে ফাংচনৰ যিকোনো এটা পইণ্ট যিকোনো এটা পইণ্ট এক্সত কৰস্পণ্ডিং আমি কি কৰিছোঁ কাৰ্ভটোৰ এইটো পইণ্টত টেনজেণ্ট এটা টানিছোঁ এই টেনজেণ্টটোৱে থিটা এংগল কৰিছে চ' এই যে শ্লোপ যে ইজ গিভেন বাই টেন থিটা স্পৰ্শকটোৰ বাট এইটোৱে ফাংচনৰ কি বুজায় য়েছ এণ্ড শ্লোপ কেনেকুৱা পাওঁ আমি য়েছ চ' বেচিকেলি কি ডেল ৱাই বাই ডেল এক্স এতিয়া ডেল এক্স টেন্স টু জিৰ' হ'লে কি হ'ব য়েছ বাট এইটো বস্তুৰ ডেল এক্স লিমিট ডেল এক্স টেন্স টু জিৰ' del y by del x right what is this ddx of y dy by dx of okay ঠিক আছে সো আমি সেই কাৰণে একচুয়ালি এই ট্ৰিকটোৰ কাৰণে আমি কি কৰিছোঁ sin থিটা নলৈ আমি tan থিটা লৈছোঁ যাতে আমি ডাইৰেক্টলি এই ষ্ট্ৰিংডালৰ এইটো পইণ্টত আমি ddx ল'ব পাৰি ষ্ট্ৰিঙৰ কাৰ্ভটোৰ যদি কিবা এটা ফাংচনেল বেণ্ড ফৰ্মটো আছে চ' টেন থিটা মানে এইটো পইণ্টত স্পৰ্শকৰ শ্লোপ এণ্ড ডেট মিনছ ডেৰিভেটিভ এইটো আগৰ আমাৰ কেলকুলাছৰ পৰা বস্তুটো অহা তোমালোকে পাইছা চ' এফ অফ ৱাই হৈ গ'ল টি কি আছিল চাইন টেন থিটা 2 মাইনাছ টেন থিটা 1 এইটো আমি লিখিম কি থিটা 2 মানে কি এইটো পইণ্টৰ শ্লোপ মানে করসপন্ডিংলি x2 পয়েন্ট সরি থিটা 2 মানে x2 পয়েন্ট সো ডেল y সো ডেল x অফ কি হল y হল এট x1 পয়েন্ট x ইকুয়াল টু x1 পয়েন্ট সরি x2 থিটা 2 যেহেতু এইটো পয়েন্টৰ স্লোপ সিমিলারলি tan theta to এইটো পয়েন্টৰ স্লোপ সো ডেল x of y at x equal to x1 okay এতিয়া আমি ইন্টারেস্টিং পয়েন্টত আহিছো এটা ইকুয়েশন আমি ডিরাইভ কৰি আছো কি ইকুয়েশন আলটিমেটলি যাতে নিউটনস ইকুয়েশন তো লেখা যায় ওকে আলটিমেটলি যাতে নিউটনস ইকুয়েশন ইফালে একটা f সেই f টু ক্যালকুলেট কৰি আছো তাৰ পিছত এটো ইকুয়াল টু কি কৰিম মাস ইনটু এক্সিলারেশন দেন সলভ কৰিম এই সৰু পিসটোৰ কাৰণে অলমোস্ট 0 এটোৰ কাৰণে যদি হয় দেন আমি কম এট দ্য পয়েন্ট x আৰু তাৰ এৰাউণ্ডত এইটো ইকুয়েশন ফলো কৰিব তাৰ সলিউশন হ'ব এইটো and that means any other point or কাৰণে এইটো ভ্যালিড হ'ব ওকে ইয়াত এটা পয়েন্ট হল আমি ইয়াত ddx লিখা নাই পার্শিয়াল ডেরিভেটিভ লিখিছো ওকে তাৰ কাৰণ হল যেনেকুৱা x ভেৰি কৰিলে আমাৰ y ভেৰি কৰে স্ট্ৰিংটোৰ হাইট ইফালে যদি যাও কি হ'ব স্ট্ৰিংটো অলপ ওপৰত গৈছে মেবি আৰু বহুত দূৰত গলে নামি আহিব বাট এই স্ট্ৰিংটো যে এৰি দিছো
ইভেন এক্স ইকুৱেল টু x1তো ছেইম হাইট নাথাকে, অলপ পিছত কি হ'ব, তলত আহিবই, নাচি থাকিব, ৰাইট? তাৰমানে এইটো জাষ্ট এক্সৰ ফাংচন নহয়, y2, ইটছ অলছ' এ ফাংচন অফ টাইম। চ' y2 y ফাংচন অফ এক্স কমা টি আচলতে এক্সৰটো আছে, ইফালে গ'লে চেঞ্জ হয়, বাট টাইমৰ লগত এনি পইণ্টতো চেঞ্জ হয়, মানে এক্স চেঞ্জ নকৰিলেও টাইমৰ লগত চেঞ্জ হয়, অ'কে? আৰু যদি টি আমি চামহাও ইমাজিন কৰোঁ যে চেঞ্জ নকৰোঁ, ওৱান স্ক্ৰীনশ্বট, বুজিছা? এট এনি টাইম এটা স্ক্ৰীনশ্বট ল'লে জাষ্ট এক্স বেলেগ বেলেগ যদি হয়, ৱাইও বেলেগ হয়। তাৰমানে টি চেঞ্জ নকৰিও আমি এক্স চেঞ্জ কৰিব পাৰোঁ, অৰ এক্স চেঞ্জ নকৰিও আমি টিৰ ভেৰিয়েশ্যন চাব পাৰোঁ। এণ্ড দেটছ ৱাই ইয়াত মই DDX লোৱা নাই, ∂x লৈছোঁ, কাৰণ আমাৰ টি চেঞ্জ কৰাৰ একো ইচ্ছা নাই, কাৰণ আমি এটা ফিক্সড কি কৰি আছোঁ, টাইমত চাই আছোঁ যে এক্সৰ লগত কি ভেৰিয়েশ্যন, অ'কে? টিৰ ভেৰিয়েশ্যন আহিব, বাট এইটো আহিব আমাৰ নিউটনছ ইকুৱেশ্যনৰ পৰা, সেইফালত যে m ইনটু DDT দুইবাৰ লৈ y তাৰ পৰা আহিব। চ' হাফ পাৰ্ট আমি মোটামুটি কৰিলোঁ, বাট ইয়াত অলপ বাকী আছে, অ'কে? এইটো অলপ চিম্প্লিফাই কৰি এটা টাৰ্মত আনাত আমাৰ ইচ্ছা আছে। চ' এতিয়া চোৱা, এতিয়া লেটছ ৰাইট দিছ। চ' ডেল এক্স অফ y2 আমি অলপ চিম্পল কিবা লিখিম, ডেল y ডেল এক্সটো ধৰা আমি সাম ফাংচন f অফ x লিখি দিলোঁ। চ' এট x ইকুৱেল টু x1 মানে বেচিকেলি fx1, okay? And then similarly del y of del x at x equal to x2 মানে নাম দিছোঁ f of x2, কিবা এটা ফাংচন তো হ'ব, চ' নাম দিছোঁ তেনেকুৱা। নাও x2 মানে কি, x2 মানে x1 প্লাছ ডেল্টা এক্স, এইটোৰ চাইজ যিহেতু ডেল্টা এক্স, চ' এইটো হৈ যাব আমাৰ f x1 প্লাছ ডেল্টা এক্স। তাৰমানে এই ইকুৱেশ্যনটো আমি এনেকুৱা লিখিম t ইনটু এই পিচটো কিমান, f of x2 মানে x1 প্লাছ ডেল্টা এক্স মাইনাছ f of x1 দিছ। এতিয়া ইয়াত লাগিব তোমালোকৰ লাষ্ট ইয়াৰ লাষ্ট ছেমৰ বা কোনোবা ছেমৰ টেলৰ চিৰিজ, ৰাইট? মানে অলপ এক্সপেণ্ড কৰিব লাগিব এইটো, ইনাফ এক্সপেণ্ড কৰি মিনিমাল ইণ্টাৰেষ্টিং টাৰ্মটো ৰাখি বাকীবিলাক আমি কি কৰিম, নেগলেক্ট কৰিম। এণ্ড দেটছ ৱাই মই প্ৰথমতে কৈছোঁ যে এই পিচটো বহুত সৰু ল'ব লাগিব, অ'কে? চ' টেলাৰ চিৰিজ কি আছিল, মই জাষ্ট ডিৰেক্টলি চিৰিজটো লিখি দিম, এণ্ড দেন ইউ কেন এপ্লাই ইট। চ' এনি যদি ফাংচন চাম h of x প্লাছ লেটছ চে x নট প্লাছ এনেকুৱা সৰু এটা কিবা ডেল্টা থাকে, চ' এইটো মিনিং কি, ইয়াত দেখা যায়, এইটোৰ মিনিং হ'ল যে সাম ফাংচন hx আছে, এণ্ড ফাংচন কেন বি এনিথিং somewhere, চ' ইয়াত কেনেকুৱা চাইন টাইপৰ আছে, পিছত গৈ তাৰ মন হ'ল অলপ লাইন টাইপৰ হৈ গ'ল, দেন ইয়াত পেৰাবোলা টাইপৰ উঠি গৈ আই ডোন্ট নো বক্স টাইপৰ হৈ গ'ল। ফাংচনৰ কোনটো ডমেইনত কি হ'ব ডিফাইন কৰা থাকিলে ন' ইছ্যুজ, ৰাইট? চেঞ্জ হৈ থাকিব, বাট আমাৰ সদায় ইণ্টাৰেষ্ট মানে গোটেই ইউনিভাৰ্চত নাই, আমাৰ কিবা এটা স্পেচিফিক ডমেইনত ফাংচনৰ ইণ্টাৰেষ্ট আছে। ধৰা 0ৰ ওচৰত ফাংচনটো কেনেকুৱা, বা ধৰা 2ৰ ওচৰত ফাংচনটো কেনেকুৱা। চ' ফৰ এক্সাম্পল এইটো 0, এইটো ধৰা 1 2 3 4 5 6 7 8 9 10 এনেকুৱা আছে, ৰিয়েল নাম্বাৰ লাইন আছে, অ'কে? আমি দেখিলোঁ যে 0 to 4 লৈকে এইটো চাইন ফাংচন, দেন 4 to 7 লৈ ৰাফলি 6.5 লৈকে লাইন, এণ্ড দেন 7ত গৈ অলপ কাৰ্ভ হৈছে। চ' লেটছ চে আমাৰ ইণ্টাৰেষ্ট আছে 7ৰ এৰাউণ্ডত ফাংচনটো কেনেকুৱা, বাকী আমাৰ ইণ্টাৰেষ্ট নাই। 7 য'ত আছে এক্সেক্টলি সেইটো পইণ্টত
অলপ ইফাল ইফাল ফাংচনটো কেনেকুৱা চ' তাতে ৰাফলি তেনেকুৱা টাইপৰ ৰাইট সেইটোত আমাৰ ইণ্টাৰেষ্ট ধৰা অ'কে কাৰণ কি হয় এই যে তোমালোকে পেণ্ডুলাম যেতিয়া ছল্ভ কৰিছিলা পেণ্ডুলাম যেতিয়া ছল্ভ কৰিছিলা মনত আছেনে তোমালোকৰ এইটো লৈ গৈছিলা দেন এইফালে এম জি চাইন থিটা আছিল ফ'ৰ্চটো এণ্ড দেন কি কৰিছিলোঁ আমি আমাৰ মাথা নষ্ট হৈ গৈছিল কাৰণ চাইন থিটা ইকুৱেল টু ডি টু এক্স ডি টি টু কি হ'ব নাজানো মানে ডি টু টি ডি থিটা টু ইফালে থিটা ইফালে চাইন থিটা এতিয়া চাইন থিটা তোমালোকৰ জনা আছে চাইন থিটা মানে কি অল পাৱাৰ্ছ অফ থিটা থিটা প্লাছ থিটা কিউব প্লাছ থিটা 5 এনেকুৱা টাইপৰ গৈ আছে এইফালে জাষ্ট ডি টু এনেকুৱা নহয় মানে কি ফাংচন আহিছিল এনেকুৱা আহিছিল মনত কৰা এইফালে থিটা এইফালে কিন্তু কিবা কনষ্টেণ্ট ইনটু চাইন থিটা এনেকুৱা টাইপৰ আছিল এনেকুৱা ইকুৱেশ্যন আমাৰ ছল্ভ কৰা বহুত টান চ' আমি কি কৰিছিলোঁ আমি ধৰিছিলোঁ অ'কে আমি পেণ্ডুলামটো কি কৰিম শ্লাইটলি ইফালে লৈ যাম ইমান দূৰত লৈ নাযাওঁ যাতে আমাৰ এংগেলটো কি হয় সৰু এটা এংগেল হয় এংগেল যদি সৰু হয় চাইন থিটাটো থিটা হৈ যাব এণ্ড দেন চিম্পল ইকুৱেশ্যন লাইফ ইজ ইজি ৰাইট দেন আমি ছল্ভ কৰি লৈছোঁ চ' তেনেকুৱা এটা সেইকাৰণে আমাৰ এই স্মল অচিলেশ্যনত বহুত ইণ্টাৰেষ্ট আৰু লাৰ্জ অচিলেশ্যন দিলে আমি মৰি যাম আমি এইটো আৰু ছল্ভ কৰিব নোৱাৰোঁ এইটো আৰু চিম্পল হাৰমনিক মোশ্যন নাথাকে অ'কে চিম্পল নহয় লাইফ কমপ্লেক্স হাৰমনিক হৈ যাব বস্তুটো চ' ইয়াতে চিমিলাৰ চিটুৱেশ্যন আমাৰ আমি কি কৰিম চিম্পল চিটুৱেশ্যন ধৰিম এণ্ড চিম্পল ধৰাৰ কাৰণে বেলেগ ৰিজনৰ কাৰণে এই ফাংচনটো আমি x1 যে পইণ্ট আছে তাৰ এৰাউণ্ডত কেনেকুৱা সেইটো চাম বেছি দূৰত নাযাওঁ জাষ্ট x1ৰ এৰাউণ্ডত কেনেকুৱা ফাংচন স্মল এইটোত আমি টেলাৰ চিৰিজ ইউজ কৰিম চ' ইয়াত যেনেকুৱা 7ৰ এৰাউণ্ডত ফাংচনটো কেনেকুৱা অ'কে 7 নহয় ইন জেনেৰেল ধৰা চাম x0 পইণ্ট এইটো x0 পইণ্ট আৰু তাৰ এৰাউণ্ডত কিমান যাম চাম ডেল্টা ধৰা অলপ ডেল্টা ইফালে গৈছোঁ দেন টেলৰ এক্সপানশ্যনটো হয় ফাৰ্ষ্ট টাৰ্ম হয় এই x0 পইণ্টত তাৰ কি ভেল্যু মানে এক্সেক্টলি এইটো পইণ্টত কি ভেল্যু এইটো হ'ব মিনিমাম এটা তাৰ কি ইজিয়েষ্ট ফাংচনৰ গেছ যে সেইটো পইণ্টত যিটো ভেল্যু মানে এইটো কি এটা কনষ্টেণ্ট নাম্বাৰ ৰাইট x0 ভেল্যু দি দিছা তুমি কিবা এটা 7 হ'ব ইয়াত ধৰা এণ্ড ফাংচনটোত 7 দি দিলে এটা নাম্বাৰ পাবা ছেকেণ্ড তাৰ কি হ'ব dh dx at x equal to x0 মানে আৰু এটা কনষ্টেণ্ট ইনটু ডেল্টা প্লাছ তেনেকুৱা dd h dx to at x equal to x0 into delta square and so on so function to eta polynomial di assume korim ami any nice function polynomial or format likha jay right infinite number of jodi luisa finite di likha na jabo pare bahut function so for example sine function ami eta polynomial converge kore cos function or similarly exponential all nice functions hoy ne exponential e to the power x mane ki 1 plus x plus x square by 2 factorial plus x cube by 3 factorial এনেকুৱা গৈছে এই যে কোএফিচিয়েন্ট বিলাক হল এই বিলাক কৰিছা বা ইউজ কৰি এক্সপোনেনশিয়েলত চাবাচোন কি হয় ফৰ্মুলাটো স্যাটিসফাই কৰে নেকি ওকে সো এইটো হল টেলৰ সিৰিজ তোমালোকে পাইছা মনত থকাৰ কথা বা তুমি অলপ ৰিভাইজ কৰি দিলো সো এইটোৰ কাৰণে এই ফাংচনটোৰ কাৰণে আমি টেলৰ সিৰিজ ইউজ কৰিম ইয়াত সো t fx1 plus del x মানে ইয়াত আমাৰ যে x0 পইণ্ট আছে যাৰ এৰাউণ্ডত আমি ফাংচনটো কেনেকুৱা চাই আছো এইটো এতিয়া x1 হৈ গ'ল আৰু ডেল্টাটো আমাৰ হৈ গ'ল ডেল্টা x সো কি হ'ব f of আমাৰ হৈ যাব x1 plus del f by del x at x equal to x1 লগতে delta x plus তেনেকুৱা delta x square blah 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 এনেকুৱা গৈ থাকিব আৰু ইফালে আমাৰ কি আছে f of x1 টো আছে সো মাইনাস f of x1 এতিয়া এই
চিম্পলিচিটিৰ কাৰণে আমাৰ যে এই যে ইয়াত যে ডেল্টা এক্স স্কুৱেৰ, লেটছ ৰাইট ইট, এনেকুৱা ইনফিনিট টাৰ্ম গৈ আছে, দেন লাষ্টত মাইনাছ এফ অফ এক্স ওৱান। এই ডেল্টা এক্সটো আমি ইমানেই সৰু ল'ম যে আমাৰ ইয়াতটো থাকিব এটা মোটামুটি, কিন্তু ডেল্টা এক্স স্কুৱেৰ নেগলিজিবল হৈ যায়। তেনেকুৱাই সৰু আমি কি কৰিম এইটো ল'ম সেই হিচাপে, অ'কে। চ' হিচাপে সৰু লৈ আমি কি কৰিম, ক'ম যে ডেল্টা এক্স স্কুৱেৰ নেগলিজিবল। চ' এতিয়া এটা বস্তু যদি লেছ দেন 1 হয় তাৰ স্কুৱেৰ কৰিলে কি হয়, আৰু সৰু হৈ যায়। হাফ যদি থাকে তাৰ স্কুৱেৰ কৰিলে 1/4 হয়, তাৰ স্কুৱেৰ কৰিলে 1/16 হৈ যায়, হয়নে? চ' চিমিলাৰলি ইয়াত চোৱা, ডেল্টা এক্সটো যদি বহুত সৰু হয় ডেল্টা এক্স স্কুৱেৰৰ বহুত সৰু হৈ যাব। চ' আমি এইটো টাৰ্ম নেগলেক্ট কৰিম। নেগলেক্ট কৰিলে আমাৰ কি হ'ব, টি এফ অফ এক্স ওৱান প্লাছ ডেল এফ ডেল এক্স এৰ এক্স ইকুৱেল টু এক্স ওৱান থাকিল, বাকী কি নেগলেক্টেড, ঠিক আছে। মাইনাছ এইফালে কি আমাৰ এফ অফ এক্স ওৱান আছিল, এইটো আছিল, অ'কে। চ' এই এফ অফ এক্স ওৱান এফ অফ এক্স ওৱান কাটি যাব, দেন আমি চিম্পল এটা ফৰ্ম পাম, টি ইনটু ডেল এফ ডেল এক্স এট এক্স ইকুৱেল টু এক্স ওৱান। নাও এইটো এক্স ইকুৱেল টু এক্স ওৱান নিলিখি জাষ্ট ডেল এফ ডেল এক্স লিখি দিলে হ'ব। তাৰ কাৰণটো হ'ল এইটো যে যেতিয়া আমি ডেল্টা এক্স স্কুৱেৰ তাৰ নেগলেক্ট কৰি দিছোঁ, এই বস্তুটো এটা ইকুৱেশ্যন অফ এ লাইন একচুৱেলি, সাম কনষ্টেণ্ট চি প্লাছ শ্লোপ এম ইনটু এক্স। চোৱা ইয়াৰলৈকে তুমি যদি লোৱা, এইটো এটা ইকুৱেশ্যন অফ লাইন ইন টাৰ্মছ অফ কি ভেৰিয়েবল ডেল্টা। চ' ইটছ লাইক ৱাই ইকুৱেল টু এম এক্স প্লাছ চি, বুজিছা? y equal to m x plus c, এইটো এটা লাইন। এনে এটা লাইন যদি হয় তাৰ শ্লোপ তুমি এইটো পইণ্টত লৈছা নেকি সেইটো পইণ্টত লৈছা, একে হ'ব, ইটছ দ্য চেম থিং। লাইন যেতিয়া তুমি এছ্ৰিম কৰিছা, কাৰ্ভ হ'লে বেলেগ, ইয়াত শ্লোপ তাত শ্লোপ বেলেগ বেলেগ হৈ থাকিব, লাইন হ'লে অলৱেজ দ্য চেম। সেইকাৰণে আমি যিহেতু এই নন লিনিয়াৰ মানে লাইন যিটো নহয় নন লিনিয়াৰ টাৰ্মটো যেতিয়া নেগলেক্ট কৰি দিছোঁ, এট ডেট পইণ্ট আমাৰ এক্স ইকুৱেল টু এক্স ওৱানো লিখিব নালাগে, এইটো এটা লাইন হৈ গৈছে। তো শ্লোপ এনিৱেৰ এট এক্স ওৱান অৰ ইভেন এক্স টু পূৰা একে কথা, অ'কে। চ' ডেল এফ ডেল এক্স লিখিলোঁ ইয়াত। নাও এট দিছ পইণ্ট এফ আমাৰ কি আছিল, এফ আছিল del y del x at x equal to x1 is f of x1. So in general f of x is del y del x. তাৰমানে ইয়াত f to del y del x of কি লিখিম, y লিখি দিম। So f কি আছিল, del del x of y. So del del x of y or simply t del 2 del x2 of y. Okay, so f of y আমি পালো। So upward যিটো আমাৰ ফোর্স আছে, that is t this, and then আমি নিউটনস লর পৰা কি জানো, ফোর্স equal to mass into acceleration, যদি mass constant হয়, right? And ইয়াতে সৰু stringটোৰ পিছৰ mass obviously constant, ক'ত যাব string? So this must be equal to m যিমান mass হ'ব তাৰ, so I don't know, delta m লিখিম, m mass of the piece into d2y dt2 কাৰণ acceleration to, so d2y dt2 আৰু y directionৰ acceleration চাই আছো কাৰণ force কোন directionৰ, y directionৰ, so acceleration of y coordinator হ'ব লাগিব, okay বঢ়িয়া। এতিয়া মাছ কিমান হ'ব, যদি ডেন্সিটি দিয়া থাকে এই ডেল্টা এক্স দি মাল্টিপ্লাই কৰি দিলে আমি মাছ পাই যাম। so density মানে লিনিয়াৰ ষ্ট্ৰিঙৰ মাছ ডেন্সিটিটো মিউ, লেটছ সে, okay, যদি ডেন্সিটিটো মিউ হয়, লিনিয়াৰ ডেন্সিটি
মিউ তাৰ মানে কি টোটাল মাছ ডিভাইডেড বাই টোটাল লেংথ অফ দ্য ষ্ট্ৰিং এইটো যদি কাৰ মাছ লাগে আমাক এই সৰু পিচটোৰ মাছ লাগে চ' ডেন্সিটি এই সৰু পিচটোৰ লেংথ দি মাল্টিপ্লাই কৰিলে আমি মাছ ডেল্টা এম পাই যাম তাৰমানে ডেল্টা এম ইকুৱেল টু হ'ব আমাৰ মিউ ইনটু ডেল্টা এক্স অ'কে চ' মিউ ইনটু ডেল্টা এক্স d2 নহয় del 2y del t2 হ'ব আকৌ সেম ৰিজন কাৰণ আমাৰ এইটো কি এক্সিলাৰেশ্যন টাইমৰ লগত হয় স্পেচ ইয়াত ইনভলভ নহয় চ' আমাৰ স্পেচ আমি টাচ নকৰোঁ সেইটো পচিবল যদি আমি পাৰ্চিয়েল ডেৰিভেটিভ লওঁ তো এইকাৰণে del 2y del t2 অ'কে এইফালে হ'ল এণ্ড এইফালে কি আছিল কিবা এটা পাহৰিছোঁ কিবা এটা চৰি এইটো কোনে লিখিব এই পিচটো বাকী আছিল লগতে আছিল চ' এই পিচটো লগতে থাকিব ইয়াত টি ডেল এক্স চ' ইয়াত ডেল এক্স এণ্ড ইয়াত ডেল এক্স অ'কে চ' টি ডেল্টা এক্স del 2y over del x2 so del x গ'ল so del 2y del x2 হৈ যাব আমাৰ mu over t del 2y del t2 this এইটো হ'ল আমাৰ ফাইনেল ইকুৱেশ্যন এই মিউ অভাৰ টিৰ ডিমেনশ্যন কিমান হ'ব কি হ'ব চ' মিউ হ'ল আমাৰ মাছ অভাৰ লেংথ টেনশ্যন হ'ল ফ'ৰ্চ ৰাইট চ' ml t-2 চ' ওপৰত গ'লে এইটো মিউ অভাৰ টি লিখিছোঁ ৰাইট চ' এইফালে ঘূৰাই দিলে বেটাৰ হ'ব চ' এইটো ডিমেনশ্যন কিমান v⁻⁻2 ডিমেনশ্যন চোৱা v স্কুৱেৰৰ উল্টা কৰিলে v হ'ল l t-1 চ' l স্কুৱেৰ t-2 হ'ল ভেলচিটি তাৰ উল্টা হ'ল এইটো ৰাইট and meter per second so 1 over v square or dimension somehow so eta kiba eta velocity and ইয়াতে যদি আমি equation to ifale likhu so basically delta y del t2 equal to এইটো ifale হৈ যাব t over mu del 2y del x2 and then এইটো আমি some sort of v square লিখি দিম where v equal to t over mu is a equation to ase this equation etu eta wave equation famous celebrated wave equation এইফালে ডাবল ডেরিভেটিভ অফ t টাইম কোঅর্ডিনেট এইফালে ডাবল ডেরিভেটিভ অফ x কোঅর্ডিনেট দুটা রিলেটেড হৈ যায় ওয়েভছত এইফালে নাচি আছে ৱেভ এটা তাৰমানে এইফালে যেনেকুৱা এক্সৰ লগত ভেৰি কৰিব টাইমৰ লগতো চিৰিয়াছলি কাৰণ ইয়াত চোৱা এটা সাইন ৱেভ ধৰা এইটো পইণ্টত এই পইণ্টটো ওপৰত গৈ আছে ৰাইট এট সাম টাইম ধৰা এট দিছ টাইম চ' এটা ধৰা পানীত ৱেভ এটা আছে ঢেউ আছে তো ঢেউটো কেনেকুৱা যায় at t equal to some t1 ধৰা ইয়াত আছে এইটো আপ okay but at some later time এই same up to এতে গুচি যাব এই কাৰণে তোমাৰ টাইমৰ লগত সিমিলাৰ বিহেভিয়াৰ ইয়াত x ৰ লগত ৰিলেটেড হৈ আপ এণ্ড ডাউন ভাইব্ৰেশ্যন হ'ব
এট দ্য সেম টাইম কোঅৰ্ডিনেটৰ লগতো ভাইব্ৰেশ্যন আপছ এণ্ড ডাউনছ হৈ আছে কাৰণ দিছ ইয়াত টাইমত কি আছিল হাই আছিল সাম লেটাৰ টাইমত কি হৈছে ডাউন হৈছে সিমিলাৰলি সেম টাইমত ইয়াতো ডাউন হৈছে এইটো ইয়াত ঘুচি গৈছে অ'কে এনেকুৱা ইকুৱেশ্যন তাৰ এটা জেনেৰেল সলিউশ্যন হয় কিন্তু টাইম কিমান আছে হৈছে কেই মিনিট আছে 9 মিনিট অ'কে চ' এইটো হ'ল আমাৰ জেনেৰেল কি ৱেভ ইকুৱেশ্যন এইটো সলিউশ্যনো কৰা হৈছে ইজিলি কৰা যায় একচুৱেলি তোমালোকে এনেকুৱা ইকুৱেশ্যন ছল্ভ কৰিছা নেকি ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন পাইছা নেকি এইবাৰ নেকি আগতে পাইছে এইবাৰ অলপ অ'কে এইটো চিম্পল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন চ' আমি কি কৰিম মোৰ এই কোৰ্চটোত আমি বাৰ এইটো ইকুৱেশ্যন ছল্ভ কৰিম অ'কে মে বি নকৰোঁ এবাৰে ছল্ভ কৰিম তাৰ ডিফাৰেণ্ট কণ্ডিশ্যনছ হ'ব ডিফাৰেণ্ট কণ্ডিশ্যনৰ সলিউশ্যনটো চেঞ্জ হ'ব প্ৰথমতে জেনেৰেল ইকুৱেশ্যনটো লিখি দিম চ' জেনেৰেল আনচাৰটো মে বি আজিৰ ক্লাছৰ কাৰণে টাইম লাগি যাব পাৰে চ' এইটো এটা অলপ শ্লাইট ডিছকাশ্যনছ চ' জেনেৰেল ইকুৱেশ্যনটো এনেকুৱা টাইপৰ হ'ব y2 কি হ'ব x আৰু t ৰ ফাংচন অবভিয়াছলি সাম a cos omega t plus phi into or let's say that's it a cos kx plus b sin kx এতিয়া k কি omega কি এইবোৰ ডিছকাছ কৰিব লাগিলে এইটোৰ সলিউশ্যন কেনেকুৱা কৰে তাতে যাব লাগিব চ' এইটো পিচ চোৱা এইটো পিচ তোমালোকে পাইছা এইটো পিচ পাইছা এইটো হায়াৰ ছেকেণ্ডেৰীটো পাইছা এইটো আছিল এই ইকুৱেশ্যনৰ সলিউশ্যন এইটো ছল্ভ কৰিছিলা তোমালোকে ইয়াত আইদাৰ k/m আছিল নহ'লে L/g আছিল পেণ্ডুলাম হ'লে L/g আৰু স্প্ৰিং হ'লে k/m এইটো ইকুৱেল টু ওমেগা স্কুৱেৰ এটা লিখিছিলা কনষ্টেণ্ট এণ্ড ছল্ভ কৰিছিলা এইটো কৰিলে আমাৰ y ইকুৱেল টু চাম a cos omega t আহে প্লাছ চাম b sin omega t দেন অলপ ৰিএৰেঞ্জ কৰি এই b sin omega t আনি এটা কনষ্টেণ্ট a আৰু এইটো ভিতৰত সোমাই দিয়া যায় এজ এ ফেজ হয় মিটিং ফিক্স হৈছে ক'ত হ'ব এইবাৰ মানে क्रांतिकारी मीटिंग हो तो ऐसा कोई ऐसा आज क्लास के बाद हम अटैक करेंगे ओके सो এই মানে দুটা কনস্ট্যান্ট যে এ আৰু বি আছে এইবোৰ ৰিএৰেঞ্জ কৰি এ আৰু ফাই কৰি দিয়া যায় দুটা কনস্ট্যান্ট কিহৰ কাৰণে কাৰণ ইয়াত দুইবাৰ ডেৰিভেটিভ আছে সো এটা সেকেন্ড অর্ডার ডিফারেন্সিয়াল ইকুয়েশন তার আননোন কনস্ট্যান্ট দুটা হ'ব কাৰণ তুমি দুইবাৰ ইন্টিগ্রেট কৰিলে y পাবা এফ কি অফ কোর্স কাৰণ এইটো কি acceleration is proportional to কি y so এইটো তোমাৰ এই f equal to minus ky টাইপৰ ফৰ্সৰ পৰা আহে so which is যেটো আমাক সিম্পল হাৰ্মনিক মোশন দিব ওকে so দুটা কনস্ট্যান্ট লাগিব দুইবাৰ ইন্টিগ্ৰেশন কৰিলে দুটা আননোন কনস্ট্যান্ট আহিব এইবিলাক ৰিএৰেঞ্জ কৰি এটা কনস্ট্যান্ট ইফালে আৰু এটা কনস্ট্যান্ট তাতে সোমাই দিয়া যায় এই ফাইটো পোৱা যায় ইনিশিয়াল কন্ডিশনৰ পৰা a2 পোৱা যায় ইনিশিয়াল কন্ডিশনৰ পৰা এট টাইম সাম t ইকুয়াল টু 0 পজিশন কিমান আছিল আৰু ভেলোসিটি কিমান আছিল দুটা যদি দি দিয়া যায় দেন আমি কি হয় এইটো দুটা পজিশন দিলে হ'ব নেকি দুটা পয়েন্টত এট টাইম t ইকুয়াল টু 0 আর এট সাম টাইম t ইকুয়াল টু সাম 5 দিলে আমি দুটা কনস্ট্যান্টৰ ভ্যালু পাম নেকি
নাপাওঁ কাৰণ এইটোৰ এবাৰ ইণ্টিগ্ৰেশ্যন কৰিলে আমি পাম ভেলচিটি ৰাইট এক্সিলাৰেশ্যনৰ ইণ্টিগ্ৰেশ্যন কৰিলে পাম কি ভেলচিটি চ' c1 লাগিলে আমাৰ তোমাৰ ভেলচিটি দিব লাগিব at t টাইম ইকুৱেল টু 0 এণ্ড দেন নেক্সট ইণ্টিগ্ৰেট কৰিলে আমি পাম পজিশ্যন চ' এইটো তেতিয়া ফিক্স হৈ গৈছে ভেলু এনেকুৱা টাইপৰ অ'কে চ' ডেটছ ৱাই এতিয়া c2টো পাব লাগিলে পজিশ্যন at t টাইম ইকুৱেল টু 0 দিব লাগিব চ' এইবোৰ হ'ল জেনেৰেল কথা তোমালোকে ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন যেতিয়া ভালকৈ কৰিবা পাবাই আৰু পাইছা অলপ অ'কে চ' এনেকুৱা ডেটছ ৱাই তাতে মই এইটো লিখিছোঁ এতিয়া সন্মুখৰ যে আননোন কনষ্টেণ্ট এইটো আঁতৰাই দিছোঁ তাৰ কাৰণ হ'ল একচুৱেলি ইয়াতে দিয়া যায় নো ইছ্যুজ চাম এ এইটো বি এইটো চি টু বি অনেষ্ট বাট দেন এইটোৰ লগত মাল্টিপ্লাই হৈ এ বি হৈ যাব এইটোৰ লগত মাল্টিপ্লাই হৈ এ চি হৈ যাব চ' এ বি আৰু এ চি বেচিকেলি দুটা কনষ্টেণ্ট চ' সেইকাৰণে এইটো আঁতৰাই ভিতৰটো ৰাখিলেই হৈ যায় দুটাই তিনিটা নহয় আচলতে অ'কে ডাবল ডিফাৰেঞ্চিয়েল চ' এইটো ইকুৱেশ্যন কেনেকুৱা আহে টাইম নাই চবে এটেণ্ডেঞ্চ দিছা ৰাইট এইটো ট্ৰাই কৰিবা চাবাকে কৰিব লাগিলে অলপ দিগদাৰ আছে ৰ'বা দিয়া নেক্সট ক্লাছত আমি কৰিম এণ্ড এইটো ইকুৱেশ্যন ছল্ভ কৰিম আমি ভেৰিয়াছ ষ্ট্ৰিঙৰ যদি দুটা এণ্ড বান্ধা থাকে কেনেকুৱা হ'ব এটা খোলা থাকিলে কেনেকুৱা হ'ব